কি কয় উদ্যোগত আমাৰ অসমী বহাগী মেলা এইবাৰ অনুষ্ঠিত কৰিছোঁ। কোভিড নাইণ্টিনৰ দুবছৰ আমি একো পাতিব পৰা নাই। এই বছৰ মানে আমাৰ এ এছ আৰ লেমছৰ জৰিয়তে আমাৰ আত্মসহায়ক গোটৰ মহিলাখিনিক ইকনমিকভাৱে মানে স্বাৱলম্বী হ'বৰ কাৰণে তেখেতৰ প্ৰডাক্টছবিলাক, তেওঁলোকৰ প্ৰডাক্টছবিলাক ভালকৈ উৎপাদিত প্ৰডাক্টছবিলাক বিক্ৰী কৰি পেলাই তেওঁলোকৰ হাতত যাতে আৰ্থিক মানে ইকনমিটো জেনেৰেট হয় আৰু ইকনমি জেনেৰেট কৰি তেওঁলোকে যাতে মানে সামাজিকভাৱে আৰু মানে ছ'চিয়েলি যাতে তেওঁলোকে আগবাঢ়ি যাব পাৰে উমেন এম্পাৱাৰমেণ্টৰ দিশে, সেইকাৰণে আমি অসমী বহাগী মেলা আমি ইয়াত উদযাপন কৰিছোঁ। আৰু ইয়াত আমাৰ মানে 30টা ষ্টল দিছোঁ য'ত আমাৰ আত্মসহায়ক গোটৰ মহিলাসকলে তেওঁলোকৰ উৎপাদিত প্ৰডাক্টছখিনি মানুহৰ আগত শ্ব'কেজিং কৰিছে, বিক্ৰী এজ ৱেল এজ ফৰ প্ৰদৰ্শনী। তাৰ ওপৰঞ্চি আমি এগ্ৰিকালচাৰ, ভেটেনেৰী আৰু ডেইৰী ডিপাৰ্টমেণ্ট, ডেইৰী গুডছ আৰু আপোনাৰ কি কয় আদাৰ, এইখিনি বস্তু আমি আমাৰ ফালৰ পৰা ফিছাৰীৰো দেখুৱাইছোঁ। আমাৰ কৰ্মশালাও চলি আছে যাতে আমাৰ ইয়াৰ মাছৰ ফাৰ্মাৰ্ছ, এগ্ৰিকালচাৰ ফাৰ্মাৰ্ছ, ভেটেনেৰী ফাৰ্মাৰ্ছে তেখেতসকলে যাতে কাউন্সেলিংটো পায়, যাতে মানে আমি এটা ধৰণৰ এটা বিপ্লৱ যাতে মাজুলীৰ পৰা ষ্টাৰ্ট কৰিব পাৰোঁ। আৰু সেইটো কাৰণে আমাৰ ইয়াত মানুহখিনি আজি উপস্থিত হোৱাৰ কাৰণে মই অত্যন্ত সুখী। আৰু ইয়াৰ লগতে আপোনালোকক মোক এই সুবিধাটো দিয়াৰ কাৰণে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু ইয়াৰ লগতে আপোনালোকক আৰু মোৰ গোটেই আমাৰ মাজুলীবাসী ৰাইজ, যিমান আমাৰ আত্মসহায়ক গোট ইয়াত উপস্থিত আছে সদস্যসকল, সকলোকে ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। থেংক ইউ।